গাহৰি পিছবিলাক চক কিমান ডাঙৰ ডাঙৰ ৱাও তো ফাইনেলি আমাৰ গাহৰি মাংসৰ ৰেচিপিটো হৈ গৈছে আৰু কালাৰ কি ধুনীয়া হৈছে দেখিছেনে ইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল আৰু চাওকচোন কি ধুনীয়াকৈ তেখেতসকলে প্ৰেজেণ্টেশ্যনটো কৰিছে ভাল লাগিছে আৰু মোৰ কি সৌভাগ্য দেখিছে ধুনীয়াকৈ আজি বান কাঁহীত খাম গাইজ দেখিছে চব দেখিছেনে সো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা বিন্দাছ এটা ফুড ব্লগাৰ তো এইফালে গাইজ দেখিছেনে পুৰা খানা গাইজ ৰেডি হৈ আছে তো আজি আছোঁ ডিব্ৰুগড়ৰ চাপৰি থানা গলিত মূলা গাভৰুৰ পথত আছোঁ য'ত আজি আহিছোঁ ক্লাউড কিটচেন মানে এগৰাকী বাইদেৱে ধুনীয়া ধুনীয়া থলুৱা খাদ্য ৰান্ধে আৰু আপোনালোকে যদি খাব বিচাৰে বাইদেউৰ হাতেদি ধুনীয়া ধুনীয়া ছাগলী মাংসই হওক বা গাহৰিয়ে হওক বা চিকেন হওক মানে মাছেই হওক মানে ধুনীয়া ধুনীয়া খাদ্য আপোনালোকে যদি খাব বিচাৰে তো ধুনীয়াকৈ তলত নাম্বাৰ দিয়া আছে আপুনি ধুনীয়াকৈ ফোন কৰি কিনে ধুনীয়াকৈ আপোনাৰ ঘৰত বহিয়ে তেখেতসকলে দি থৈ আহিব ঠিক আছে ইয়াত কোনো ছুইগি জমেট' এভেইলেবল নাই বাইদেউ আৰু বাইদেউৰ হাজবেণ্ডে আপোনাক ঘৰত গৈ দি থৈ আহিব আৰু যদি আপোনালোকে ভাবে যে ইয়াত আহি কিনে খাব বিচাৰে তো ধুনীয়াকৈ ফোন কৰি দিব তেতিয়া বাইদেউসকলে সকলো খানা ৰেডি কৰি থৈ দিব আৰু ধুনীয়াকৈ আপোনাক ইয়াত আহিও ধুনীয়াকৈ খাব পাৰিব তো আজি গাইজ দেখিছে পুৰা খানা পুৰা ৰেডি হৈ গৈছে আৰু এতিয়া আপোনালোকক দেখুৱাম বাইদেৱে আজি কি কি ৰান্ধিছে আৰু সম্পূৰ্ণ ভিডিঅ'টো চাওকচোন আজি মজা আৰু ইণ্টাৰেষ্টিং হ'ব মই ধুনীয়াকৈ আপোনালোকক বাইদেউক চিনাকি কৰি দিম বাইদেৱে অকলে গোটেইখন চম্ভালি আছে মানে ক্লাউড কিটচেনটো চম্ভালি আছে সকলো ৰাইজক খুৱায় তো এইফালে আছে বাইদেউ বাইদেউ নমস্কাৰ নমস্কাৰ কেনেকুৱা আপোনাৰ খবৰ খাতি মোৰ ভালেই ভাল ন তো আপোনালোকে কওকচোন বাৰু আপুনি কওকচোন বাৰু এনে ক্লাউড কিটচেন খোলা কিমান দিন হ'ল মোৰ 3 বছৰমান হ'ল 3 বছৰ হ'ল তো এনে ক'ত ক'ত আপোনালোকে দিয়ে মই ইউনিভাৰ্চিটিৰ ভিতৰত হোষ্টেলখিনি গোটেইখিনিতে দিম প্ৰায় নিয়ে তাৰপিছত আগতে মোৰ হোটেল এখনো আছিলে দোৱাৰা হোটেল ইউনিভাৰ্চিটিৰ ওচৰতে হয় তাৰপিছত এতিয়া মাজতে মোৰ ল'ৰাটো এতিয়া মেট্ৰিক দিব সেইকাৰণে দোৱাৰা হোটেলখন সেই ঘৰলৈহে আনিছোঁ এতিয়া ঘৰতে মানে ৰাইজক খুৱাই অৰ্ডাৰ দি আছে তো আপোনালোকে বাৰু প্ৰাইচবিলাক কেনেকৈ লয় প্ৰাইচ বহুত কম হয় 100 টকাত মই 5 পিচ 6 পিচ মাংস দিওঁ গাহৰি মাংস হয় ঠিক আছে আৰু থালিও দিয়ে নে আপোনালোকে থালিও দিওঁ থালিটো প্ৰাইচ কেনেকৈ লয় 180 তাত মাংস থাকিবনে মাংস কাৰি থাকিব আৰু কেইবিধ থাকে তাত নিৰামিষ চব্জি থাকিব কাৰি থাকিব হয় মাংস তাৰপিছত দাইল থাকিব হয় তাৰপিছত হেৰি থাকিব ফ্ৰাই থাকিব কি ফ্ৰাই ৰঙালাও ফ্ৰাই যদি চব থাকে আৰু অ'কে আৰু মিঠাই এটাও থাকে মিঠাই দিয়ে ন অ'কে বঢ়িয়া বঢ়িয়া তো 180 টকা ধুনীয়াকৈ খাব পাৰিব আৰু আপোনালোকে চাৰ্জ লয় নেকি ধৰক ঘৰত যে দি থৈ আহে নহয় বেছি দূৰ হ'লে লওঁ ইউনিভাৰ্চিটিৰ ভিতৰখিনি নলওঁ ইউনিভাৰ্চিটিৰ ওচৰত নলয় তাৰমানে ন হোষ্টেলৰ ল'ৰাখিনিক নলওঁগৈ অ'কে বাইদেৱে এতিয়া ধুনীয়াকৈ গাহৰি মাংসৰ ৰেচিপি এটা দেখুৱাব বোলে তো এইফালে বাইদেউ কি আছে আলু ফ্ৰাই কৰি থৈছোঁ থৈছে অ'কে বইল কৰি থৈছোঁ গাহৰি পিছবিলাক চব কিমান ডাঙৰ ডাঙৰ ৱাও সুন্দৰ আৰু এইফালে তাৰপিছত এয়া কেপচিকাম পিঁয়াজ অলপমান থৈছোঁ আদা নহৰু পিঁয়াজ অকণমান পেষ্ট কৰি লৈছোঁ অ'কে মানে আদা নহৰু পিঁয়াজ এটা পেষ্ট বনাই লৈছে ন অ'কে তাৰপিছত এয়া ধনিয়া আৰু মান ধনিয়া অ'কে বঢ়িয়া তেজপাত আছে তাৰপিছত ইলাচি আছে তাৰপিছত হালধি কালাৰ জলকীয়া অলপমান লৈছোঁ নিমখ লৈছোঁ আৰু গৰম মছলা অলপমান লৈছোঁ আৰু লং দুটামান লৈছোঁ অ'কে বঢ়িয়া তো এতিয়া ধুনীয়াকৈ বাইদেউ এটা গেছটো অন কৰিব তো ধুনীয়াকৈ খামনে বাইদেউ তো এতিয়া সম্পূৰ্ণ আপোনালোকৰ ৰেচিপিটো এতিয়া দেখুৱাম বাইদেৱে কেনেকৈ ধৰণৰনো এই গাহৰি ৰেচিপিটো বনাইছে তো এইফালে দেখিছে ধুনীয়াকৈ বাইদেৱে তেল দি দিছে মিঠাতেল এতিয়া কিমান দেৰি গৰম হ'ব লাগিব তেলটো 2 মিনিটমান ন তো ধুনীয়াকৈ 2 মিনিটমান তেলটো গৰম হ'ব দিছে বাইদেৱে ধুনীয়াকৈ বাইদেৱে পিঁয়াজ দি দিছে দেখিছেনে পিঁয়াজবিলাকৰ ডাঙৰ ডাঙৰকৈ দিছে ন অ'কে বঢ়িয়া কালাৰটো ভাল হয় এতিয়া কিমান দেৰি এইখিনি ফ্ৰাই কৰিব লাগিব অ'কে বাইদেউ কি দিব ডালচেনি অলপ দিছে ন অ'কে ঠিক আছে তো ডালচেনি অকণমান দি দিয়া হ'ল এতিয়া পিঁয়াজবিলাক দেখিছেনে গাইছ একদম ধুনীয়া ৰঙচুৱা হৈ আহিছে তো এতিয়া দিছে তেজপাত আৰু ইলাচি ৱাও বঢ়িয়া তো এইখিনি ধুনীয়াকৈ ফ্ৰাই হৈ আছে ন এতিয়া আপুনি মাংসখিনি দিব অ'কে তো এইফালে দেখিছে ধুনীয়াকৈ বাইদেৱে মাংস দি দিলে আলুখিনিও দি দিছে যিহেতু আলু ফ্ৰাই কৰি লৈছে সেইকাৰণে লগতে দিছে ন তো এতিয়া ধুনীয়াকৈ বাইদেৱে ঢাকি দিব বোলে অলপ সময় অ'কে বঢ়িয়া মানে 2 মিনিটমান ঢাকিলে হৈ যাব চাগে অ'কে অ'কে তো এতিয়া কি দিছে আদা নহৰু আৰু পিঁয়াজৰ পেষ্টটো অ'কে তো এইফালে ধুনীয়াকৈ এতিয়া আদা নহৰু পেষ্টটো এতিয়া বাইদেউ ধুনীয়াকৈ ইয়াত দি দিছে
আৰু লগতে আৰু কি দিব হালধি এইফালে নিমখো দি দিছে বঢ়িয়া গৰম মছলা ৰেড চিলি পাউডাৰ এইটো কি হয় ৰেড চিলি পাউডাৰ ৰাইট গৰম মছলা ন আৰু এইখিনি জালুকৰ গুড়ি বঢ়িয়া তো এইফালে ধুনীয়াকৈ এতিয়া দি দিয়া হৈ গ'ল মছলা পাতি এটা ধুনীয়াকৈ অলপ দি ফ্ৰাই কৰিব লাগিব ইয়াৰ পিছত ধনিয়া দিব আছে মান ধনিয়া আৰু কেপচিকাম এইখিনি কি ধুনীয়া কালাৰ এটা আহিছে চক গাইছ ৱাও ভাল হৈছে কালাৰটো ভাল হৈছে আৰু এটা ধুনীয়া এটা মছলাৰ স্মেলটো পাই আছোঁ সুন্দৰ কেপচিকাম কিডোখৰ দিলোঁ অ'কে তো এইফালে ধুনীয়াকৈ এতিয়া কেপচিকাম দি আছে বাইদেউ বঢ়িয়া প্ৰায় হৈছেগৈ ন গৰম পানী অকণমান দিলোঁ এতিয়া গৰম পানী দিব ৱাও কি ধুনীয়া লোভনীয় দেখিছেনে গাইছ এইফালে পূৰা পানী উতলি আছে এতিয়া এই গৰম পানী অকণমান ইয়াত বোলে ইয়াত দিব মজা বেছি নিদিওঁ বেছি যদি ফ্ৰাই নকৰোঁ অ'কে অলপ গ্ৰেভি কৰিব তাৰমানে ন অ'কে তো ফাইনেলি আমাৰ গাহৰি মাংসৰ ৰেচিপিটো হৈ গৈছে দেখিছেনে ৱাও আলু ফ্ৰাই কৰি থৈছিলোঁ সিজিলে আলু সিজি গ'ল ন সিজিলে অ'কে বঢ়িয়া আৰু ধুনীয়া কালাৰ হৈছে কিন্তু কালাৰটো বৰ ধুনীয়া হৈছে ভাল লাগিছে এতিয়া এই ধনিয়া কিমান দি আছে ধনিয়াখিনি দি দিম আৰু অ'কে দি দিছে হৈ গ'ল মানে আল্টিমেটলি বঢ়িয়া তো এইফালে ধুনীয়াকৈ আমাৰ গাহৰি মাংসৰ ৰেচিপি হৈ গ'ল বঢ়িয়া ভাল লাগিছে এতিয়া জাষ্ট ইয়াক খাম আৰু আপোনালোকক ৰিভিউটো ক'ম চ' গাইজ এইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল আৰু চাওকচোন কি ধুনীয়াকৈ তেখেতসকলে প্ৰেজেণ্টেশ্যনটো কৰিছে ভাল লাগিছে আৰু মোৰ কি সৌভাগ্য দেখিছে ধুনীয়াকৈ আজি বান কাঁহীত খাম গাইজ দেখিছে ভাল লাগিছে আৰু এতিয়া ধুনীয়াকৈ মই আপোনালোকক কৈ দিম ইয়াত কি কি বনাইছে তো এইফালে আছে ভাত এইফালে আছে জলকীয়া নেমু এইফালে কাচকল ফ্ৰাই কৰিছে এইফালে গাহৰি মাংস এটা চালাড বনাইছে আৰু এইফালে মাছৰ কণী আৰু এইফালে কচু চালাড আৰু বন্ধাকবি মিক্স চব্জি এটা আৰু এইফালে আছে দাইল আৰু এইফালে আছে দেখিছে গাহৰি মাংস বইল আৰু এইফালে আছে হাঁহ মাংস আৰু এইফালে আছে এইফালে আছে বাহু মাছৰ তৰকাৰী আৰু এইফালে আছে চিকেন গ্ৰেভি আৰু এইফালে গাইজ গাহৰি মাংস এটা ধুনীয়া কাৰী বনাইছে আৰু এইফালে আছে পোলাও অ' মাই গড তো ধুনীয়াকৈ এইখিনি খাম তো এতিয়া ধুনীয়াকৈ খাওঁ আৰু এতিয়া মই লৈছোঁ এই ভাত অকণ মোবাইলটো ওচৰলৈ আনিবা তো দেখিছেনে ধুনীয়াকৈ বাচমতি চাউল দি দিছে আৰু এতিয়া ফাৰ্ষ্ট মই কি খাম গাহৰি মাংস তো এই দেখিছেনে গাহৰি মাংস ধুনীয়াকৈ বানবাতিত দিছে কি সুন্দৰ লাগিছে আৰু এতিয়া মই আপোনালোকে দেখুৱাইছিলোঁ গাহৰি মাংসৰ যোনটো কাৰীটো ঠিক আছে মানে গ্ৰেভি হৈছে তো এতিয়াকৈ ধুনীয়াকৈ অকণমান লৈ লৈছোঁ আৰু অকণমান মছলা অকণ লৈ লৈছোঁ ইয়াৰ তো গাইজ মই আপোনালোকক কওঁ অসমত বিশেষকৈ গাহৰি মাংস মেইন দেখিছেনে এতিয়া ধুনীয়াকৈ লৈ লৈছোঁ তো ইয়াত ধুনীয়াকৈ অকণমান এইফালে জলকীয়া লাগি আহিছে আৰু ধুনীয়াকৈ এয়া ফাৰ্ষ্ট বাইট গাহৰি মাংস গ্ৰেভি ৱাও খুবেই সুন্দৰ হৈছে মানে ৰেড চিলি পাউডাৰটো দিছিলে হালকা হালকা জ্বলা এটা পাইছোঁ আৰু লং ইলাচি ডালচেনি তেজপাতৰ মানে ধুনীয়া মানে ভাল লাগিছে আৰু বিশেষকৈ এইফালে দেখিছে গাহৰি মাংস ৱাও সুন্দৰ ভাত দি নলওঁ এইফালে আৰু পিচ লৈছোঁ মানে গাহৰি মাংস পিচ খুবেই ধুনীয়া মানে ইমানটো হাৰ্ড নহয় ধুনীয়া চফ্ট দেখিছেনে ৱাও সুন্দৰ ভাল লাগিছে তো এতিয়া গাইজ দাইল খাম দেখিছেনে দাইলটো ডাঠ হৈছে যেন পাইছোঁ মানে ধুনীয়াকৈ অকণমান ৱাও সুন্দৰ ধুনীয়াকৈ সানি লৈছোঁ দেই দাইলটো আৰু লগতে ৱাও এতিয়া দাইলটো ধুনীয়াকৈ খাম ৱাও ঔটেঙা দি দিছে ধনিয়া দিছে
সুন্দৰ একদম সুন্দৰ মজা আৰু এইফালে দেখিছেনে কচু আছে দেই কচু লগতে মাছো আছে নেকি মাছৰ মাথাও দি দিছে তো এইফালে মজা আৰু এইফালে আছে মাছৰ কণী তো এইফালে আছে মাছৰ কণী নৰ্মেল মাছৰ কণীটো ধুনীয়াকৈ ফ্ৰাই কৰি দিছে বাও তো এইফালে আছে চালাড তো এইফালে আছে বন্ধাকবি ভাজি লগতে দাংবডিও আছে আৰু লগতে আছে এইটো গাইজ মেইন গাহৰি মাংস চালাড তো এইফালে আছে গাহৰি মাংসৰ চালাড দেখিছেনে এইফালে দেখিছেনে ধুনীয়াকৈ জলকীয়া দি দিছে আদা পিঁয়াজ ৱাও মজা এতিয়া ধুনীয়াকৈ ৱাও লাগিছে কিন্তু ভাল লাগিছে আৰু এইফালে আছে এতিয়া লাষ্টত খাব আছে কাচকল ফ্ৰাই ঠিক আছে মোৰ ভাল লাগিছে কাচকলটো আৰু জানেই নৰ্মেলি ফ্ৰাই কৰি দিছে তো এতিয়া খাব লৈছোঁ এইফালে হাঁহ মাংস গাইজ দেখিছেনে তো যিহেতু হাঁহ মাংসটো ড্ৰাই হৈছে মানে ড্ৰাই ফ্ৰাই হৈছে তো এই ভাতৰ লগত মানে সানি নাখাওঁ এইটো ডাইৰেক্ট খাম এইফালে দেখিছেনে হাঁহ মাংস ৱাও হাঁহ মাংসটো বিৰাটেই টেষ্টি হৈছে যিহেতু ড্ৰাই ফ্ৰাই বনাইছে তো এইফালে দেখিছেনে হাঁহ মাংসটো ৱাও যিহেতু ড্ৰাই ফ্ৰাই হৈছে একদম মানে কেনেকুৱা কওঁ এতিয়া গাঁৱত বনোৱা যেনিবা থলুৱা তো ঠিক সেইদৰে হৈছে একদম মানে ধুনীয়াকৈ পিঁয়াজ চিয়াজবিলাক ধুনীয়াকৈ লাগিছে আৰু পিঁয়াজ নহৰু আদা দি দিছে ধুনীয়াকৈ আৰু কি লাগে যদি আপোনাক থলুৱা খাব বিচাৰিছে তো ধুনীয়াকৈ ইয়াত থলুৱা খাদ্য পাব আৰু বিশেষকৈ মই আৰু এটা কথা কওঁ এইটো যিহেতু ড্ৰাই হৈছে কাৰণে মই ভাতৰ সানি খোৱা নাই মাংসখিনিয়ে খাইছোঁ ভাল লাগিছে আপোনালোকে ধুনীয়াকৈ কেতিয়াবা আহিলে খাব পাৰিব এতিয়া খাব লৈছোঁ এইফালে মাছৰ গ্ৰেভি দেখিছেনে এতিয়া ধুনীয়াকৈ মাছৰ গ্ৰেভিটো অকণমান লৈ লৈছোঁ ইয়াত ৱাও আৰু এইফালে মাছ এপিছো আছে ৱাও মজা তো এইফালে ধুনীয়াকৈ আৰু গাইজ মোক আৰু বিশেষকৈ বান কাঁহীত খোৱা মজাই বেলেগ কিন্তু বিৰাট ভাল লাগিছে বান কাঁহীত খাই তো এইফালে মাছৰ গ্ৰেভিটো অ' মাই গড বিলাহী দি বনাইছে আৰু হালকা হালকা মিঠা পাইছোঁ পিঁয়াজটো চাগে অলপ বেছিকৈ দিছে নেকি ধুনীয়া হৈছে কিন্তু আৰু হালকাকৈ টেঙা এটা ফ্লেভাৰ হৈছে কাৰণ বিলাহী দিছে ন জ্বলা তেনেকৈ নাই সুন্দৰ সুন্দৰ ৱাও আৰু সৰিয়হ দিছে এইফালে মাছ দেখিছেনে মজা নাইচ বিৰাট ধুনীয়া হৈছে মাছৰ তৰকাৰীটো A1 হৈছে আৰু গাহৰি মাংস যোনটো গ্ৰেভিটো যোনটো মই আপোনালোকক দেখুৱালোঁ মানে ৰেচিপিটো তো এতিয়া খাম গাইজ পোলাও দেখিছেনে তো এতিয়া পোলাও খাম মই এইফালে চিকেনৰ লগত যিহেতু চিকেনটো ড্ৰাই হৈছে একো নাই তো ধুনীয়াকৈ মাংস লৈ লৈছোঁ আৰু মই একচুৱেলি চিকেনৰ হাৰ্ডি খাই খুবেই ভাল পাওঁ তো এইফালে পোলাওটোনো খাই চাওঁ কেনেকুৱা হৈছে তো এইফালে মজা লাগিছে কাজু কিচমিচ দি দিছে তো এতিয়া ধুনীয়াকৈ ভিডিঅ'টো আজি কেনেকুৱা পাইছে তো প্লিজ আপোনালোকে কমেণ্ট কৰিব যদিহে ভিডিঅ'টো চাই ভাল পাইছে তো প্লিজ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকৈ বজাব নাপাহৰিব তো আজিলৈ বাই